এয়া গাভৰু দলং। এতিয়া আমি গাভৰু দলং ওপৰলৈ উঠিম। পোনপ্ৰথমে দেখাই লৈছোঁ, ইয়াত লিখা আছে গাভৰু দলং আৰু নিৰ্মাণ হৈছিল 1976 চনত আৰু দৈৰ্ঘ্য হৈছে 700 মিটাৰ আৰু মুঠ ইয়াত লিখাই আছে, দেখিছে আৰু মুঠ খুঁটা 11টা আছে। আৰু এতিয়া আমি ওপৰলৈ বুলি কৈ থাকোঁ, এনেকৈ আহি আছে মানুহবোৰ, চাওক কিমান মোৰ পাছে পাছে আহি আছে। চাইকেল এখন আহিছিলে, আকৌ এবাৰ আহিলোঁ আমি এখন জনপ্ৰিয় গাভৰু দলং চাবলৈ চাচনিত। আৰু মোৰ লগত আছে এই বা তিনিগৰাকী, মানে বা এগৰাকী আৰু ভণ্টি দুজনী, আৰু লগত মই, লগত আছে আকৌ এজন ককাইদেউ লোচন দা। আমি চাৰিজন পাঁচজনে গৈ আছোঁ, আমি গাভৰু দলং চাবলৈ। আৰু গাভৰু দলং মই এবাৰো দেখা নাই, মানে আগে পিছেও যোৱা নাই, আৰু এতিয়া আহিছোঁ। আৰু লোচন দা কিবা এটা ক'বা নেকি? চাচনি মানে দ্বিতীয় মনোমোহা ঠাই, বুঢ়ীদিহিং নদীৰ ওপৰত থকা গাভৰু দলং আমি দেখাবলৈ দীপ ভাইটিক লৈ আনিছোঁ। গতিকে দীপ ভাইটিৰ লগতে আমাৰ দীপ ভাইটিৰ দৰ্শকসকলেও দেখা পাব। গতিকে দীপ ভাইটিৰ যিটো দীপ দিচাং ব্লগ, গতিকে আপোনালোক লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু বাকীবোৰ দেখাই থাকিম এনেকৈ। এতিয়া আমি গাড়ীত গৈ আছোঁ গোটেইকেইজনে। আহি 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 থাকোঁতে কাষতে এটা ককাইদেউ ডাঙৰ ফিচাৰী আছে, আৰু ফিচাৰীটো চাই যাওঁ বুলি ক'লে, গতিকে আমি ফিচাৰীটো চাই যাওঁ, মানে বহুত ডাঙৰ ডাঙৰ মাছ। আৰু গাড়ীৰ পৰা নামি লৈছোঁ। এতিয়া আমি এনেকৈ গাড়ীখন বন্ধ কৰি লওঁ, আৰু এইটো ৰাস্তাৰ কাষতেই আছে, আৰু ফিচাৰীৰ ভিতৰলৈ আমি সোমাই যাওঁ। এতিয়া এইটো চাওক, ডাঙৰ ফিচাৰী, ইয়াত বহুত ডাঙৰ ডাঙৰ মাছ আছে পূৰা, এনেকৈ লাইন বাই লাইন গৈ আছে, দেখিছা নাই? ইহঁতে আগত গৈ আছে, মই পাছে পাছে। আৰু এইফালে ফিচাৰী দেখাই দিছোঁ এবাৰ। ফিচাৰিঙত এনেকৈ নতুন পানী দিয়া হৈছে, কিমান ধুনীয়া পানীটো, যাতে চাফা হৈ থাকে, মাছবোৰ যাতে একদম ধুনীয়া ধুনীয়াকৈ থাকে, আৰু মানে বহুত ধুনীয়াকৈ মানে জীয়াই থাকে আৰু সোনকালে ডাঙৰ হয়। ফিচাৰিঙৰ ওপৰত এটা দলং, আৰু আমি এতিয়া দলঙৰ ওপৰত উঠিম। এনেকৈ এতিয়া উঠি গৈছোঁ, এইটো এয়া আমি ফাইনেলি গাভৰু দলং পালোহি। আৰু আজি ফাৰ্ষ্ট টাইম বাবে দেখিছোঁ গাভৰু দলং। এইখন এবাৰ দেখাইছোঁ এবাৰ ওপৰ, মানে গাড়ীৰ পৰা। আৰু এতিয়া নামি কিনে দেখাম আপোনালোকক। এয়া গাভৰু দলং। এতিয়া আমি গাভৰু দলং ওপৰলৈ উঠিম। পোনপ্ৰথমে দেখাই লৈছোঁ, ইয়াত লিখা আছে গাভৰু দলং আৰু নিৰ্মাণ হৈছিল 1976 চনত আৰু দৈৰ্ঘ্য হৈছে 700 মিটাৰ আৰু মুঠ ইয়াত লিখাই আছে, দেখিছে আৰু মুঠ খুঁটা 11টা আছে। গাভৰু দলং পাই গ'লোহি। আৰু এতিয়া আমি ওপৰলৈ বুলি কৈ থাকোঁ, এনেকৈ আহি আছে মানুহবোৰ, চাওক কিমান ধুনীয়াকৈ চাইকেল ওপৰেদি মানে অহা যোৱা কৰিব পাৰি। এতিয়া আমি যাওঁ, বেছি দীঘ দেৰি নকৰোঁ, এতিয়া আমি ওপৰলৈ বুলি গৈ থাকোঁ। এনেকৈ উঠি উঠি গৈ আছোঁ, এতিয়া মজা লাগিছে। এনেকৈ এতিয়া আমি গৈ আছোঁ ওপৰলৈ, কিমান ধুনীয়া লাগিছে চাওক না। আৰু ইয়াত লিখা আছে ৰাইজলৈ অনুৰোধ কি দলঙত কোনো অহংকাৰ নকৰে যেন, অংকন নকৰে যেন, অহংকাৰ নহয় দেই, অংকন নকৰে যেন, মানে এনেকৈ লিখা আছে ধুনীয়াকৈ। আৰু সেইফালে জুই জ্বলি আছে, তেল মানে বেয়া তেলটো, পিকনিকলৈ আহিছে। ঘৰ ক'ত আপোনাৰ ঘৰ? অঁ নগাঁও। আচ্ছা, নগাঁও দাদা এজন লগ পালোঁ ঘপককৈ ভিডিঅ' কৰি থাকোঁতে, পিছফালৰ পৰা মাতিলে, আৰু গতিকে ভাল লাগিল, ভাল লাগিল, ভাল লাগিল, মোৰ লগ পাই ভাল লাগিল দেই। তাকে দলংখন কিন্তু বহুত ধুনীয়া দেই, মজা মজা দেই, ইউনিক। অঁ, আৰু এনেকৈ গৈ আছোঁ দলঙৰ মাজে মাজে, গাভৰু দলং কি মজা দেই, আচৰিত ভাল লাগিছে কিবা এটা। এনেকৈ গৈ আছোঁ গাভৰু দলং, আমি আগলৈ বেলেগ গৈ আছোঁ, আৰু বাকীবোৰ চাই চাই আহি আছে বাকী মানুহ। এনেকৈ চাইকেলো চলাব পাৰি ওপৰত, আৰু সেইফালে তলৰ দৃশ্য দেখাইছোঁ, সেইফালে বালি মই, সেইফালে হাবি গুটি, বহুতখিনি দীঘল দেখালোঁ আপোনালোকক কিমানখিনি হেৰি হয়। আৰু এতিয়া মই ইয়াত দৌৰি গৈছোঁ বিন্দাছ ওপৰে ওপৰে, ইহঁতে গৈ আছে আৰু মই তলে তলে গৈ আছোঁ, এনেকৈ দৌৰি ভাল লাগছে। এবাৰ মই আগত পাই গ'লোঁ, ইহঁতে আহি আছে। এবাৰ প্ৰথম কোনে কোনে আহিছা নে মই ক'লে? অঁ, আৰু এই সৰু ভণ্টি আৰু মই, তুমি? অঁ, আৰু লোচন্দাটো আগতে আহিছাই, বাসস্থানে চাচনি। অঁ, গতিকে আজি আমি প্ৰথমবাৰৰ বাবে আহিছোঁ মই আৰু ভণ্টি, আৰু এনেকৈ আহি আছোঁ বিন্দাছ।
ভাল লাগিছে কিন্তু কি মজা এটা নাচনি কি গাভৰু দলং কিবা এটা ভাল লাগিছে ফেপাই গৈছোঁ কিন্তু দেই ওলাই আহি আছে আৰু আমি এনেকৈ গৈ আছে ভাল লাগিছে চাওক না কেনেকুৱা কেনেকুৱা টাইপত বনাইছে এইটো চাওক এইকেইডাল হৈছে পাইপ চাগে দেই আৰু এইকেইটা সূতা কিমান ডাঙৰ ডাঙৰ সূতা আৰু এইফালে এইটো লো হয় লোহৰ চিৰি আৰু এইখিনি সূতাখিনি চাওক কিমান মজবুত মজবুত এইবোৰ সূতা চাওক এইটো একা বেকাকৈ বনোৱা হৈছে ইয়াত চাইকেল চলাই আহি আছে এনেকৈ আহি আছে এনেকৈ বড়ো আহিলাগে আচ্ছা ভাল লাগিছে কিবা এটা আৰু এইফালে পিকনিক খাব পাৰি এইফালে পুৰা হাৱা পুৰা পিকনিক কৰি আছে এইফালে নদী একদম শ্বুটিং কৰিবলৈ পুৰা মজা হৈ আছে বিন্দাস এই নক'বা আৰু এই চাইডেও আছে এই কি মজা জেগা আৰু চাবলৈ কিমান মজা হৈছে আমাৰ মোক চাই চাই হাঁহি আহি আছে ইহঁতে এটা এটাকৈ আহি যোৱা বা ইয়াত লিখি যাবলৈ কোৱা নাই দেই বেলেগে কিন্তু ইয়াত কিছুমানে লিখি লিখি থৈ গৈছে ইয়াত বহুতখিনি কিন্তু ইয়াত তাত অনুৰোধ কৰিছে যে একো যাতে লিখি নাযায় ইয়াত আৰু ইয়াত আপোনালোকে যদি ইয়াত আহে আৰু আহোঁতে যাতে ইয়াত কিবা প্লাছ আমুক ডি প্লাছ ডি আমুক প্লাছ এইবোৰ কিবাকিবি আৰু কিবাকিবি মানে বেয়াকৈ একো অংকন কৰিবলৈ কোৱা নাই আৰু লিখিব কোৱা নাই গতিকে মোৰ ফালৰ পৰা এটা আপোনালোকলৈ অনুৰোধ যাতে আপোনালোকে চাওকহি আৰু যিমতে সৌন্দৰ্যকৈ দলংখন আছে সেইমতে যাতে থাকে গতিকে আপোনালোকেও যাতে একো নিলিখে বুলি নিলিখে আৰু গতিকে নিলিখাটো ভাল গতিকে চাওক আৰু এনজয় কৰক পুৰা আৰু ডিপ দিচাং ব্লগ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক এফালে পুৰা ফটো মৰাত ব্যস্ততা ইহঁতে ফটো মাৰিছা মাৰা ভাল লাগিছে লুচন দা ফটো মাৰিছা তহঁতি কি কৰিছ চাই আছ ইহঁতে অকল চোৱা মানুহ মোৰ পাছে পাছে আহি আছা চাইকেল এখন আহি দিলে ঠিকা মোবাইলটো যদি পৰি যায় আকৌ চুমাত খতম আৰু একদম তলত পৰি থাকিলে ভালকৈ আকৌ দেই আৰু গতিকে আহি আছোঁ এনেকৈ দুয়োটাই আৰু বা সেয়া চাইকেল আহি আছে ককাইটো বেয়া নাপাবা দেই চাইছোঁ আৰু এনেকৈ এইফালে চাওক কিমান ধুনীয়া এইফালে শ্বুটিং কৰিবলৈ ভাল হৈ আছে একদম মজা আৰু এইফালে ভাইয়া পুৰা পাৰ্টি কৰি আছে পুৰা এনজয় কৰিছে আমিও এদিন আজি প্ৰথম টাইম আহিছোঁতো চাবলৈ এদিন পুৰা পাৰ্টি কৰি কিনে ইয়াত চাবলৈ আহিম আকৌ এবাৰ আৰু যি মজা লাগিছে গৈয়ে আছোঁ চাওক না এই গৈয়ে আছোঁ আৰু বহুতখিনি দূৰ আছে চাওক গৈয়ে আছোঁ নাই পোৱাগৈ এনেকৈ গৈ আছোঁ ইয়া অন্ত নাই এইফালে গাভৰু দলঙৰ অন্ত নাই চাৰিওকাষে দেখাইছোঁ আৰু ইয়াৰ পৰা যদি পৰি যাবলৈ হয় বাঘে খাই দিব আহি যোৱা কোনে ভয় খাইছে আহি যোৱা ভয় নাখাবা এবাৰ আমাৰ লগত ডাঙৰ বা আহি গ'ল আগত গৈ আছোঁ এনেকৈ পুৰা ইঅ' ইঅ' হয় নাই দলঙৰ তলৰ ফালে অইলৰ পাইপ গৈ আছে কৈছে পুৰা তেল চাঁচুত গৈ আছে সেইকাৰণে দলংখন মানে হিলি থাকে আৰু মই নাজানো আৰু চতাই সেইটো কৈ গৈছোঁ মই কৈ গৈছোঁ আপোনালোকক আৰু যিহেতু নেকি প্ৰথমবাৰৰ বাবে আহিছোঁ আৰু লাইক এটা কৰি দিয়ক আপোনালোকৰ বাবে ইমান দূৰে দূৰে আহিছোঁ আৰু আপোনালোককো দেখাইছোঁ আৰু ময়ো চাইছোঁ আৰু যিসকলে নাই চোৱা কিন্তু ভালকৈ চাওক দেই ফূৰ্তি মেইন বুলি কয় আৰু এনজয় কৰক আমিও এনজয় কৰিছোঁ আপোনালোকে চাই কিনে এনজয় কৰক পুৰা আৰু এদিন যেতিয়া আহিব আপোনালোকে যোনসকলে নাই অহা যেতিয়া আহিব এদিন নিজে দেখিব আৰু এনেকৈ মানুহ আহি আছে চাইকেলত ইফালৰ পৰা সিফালৈ আৰু আকৌ এখন নদী পালোহি পাৰ হৈ হাবিখিনিৰ মাজত পাৰ হৈ আৰু এখন পালোহি আইয়া কিমান মজা হৈ আছে চৰ্দিটো হৈ আছে যে একদম কথাখিনি ভালকৈ কিছুমান কওঁ বুলি ক'লেও ক'ব পৰা নাই মানে চৰ্দিটো বা কিছুমান কি ক'ম মাতে যেনে তেনে দেখাই আছোঁ আৰু গৰম কাপোৰ পিন্ধি নাহিলোঁ গাড়ীত থৈ আহিলোঁ গতিকে এনেকৈ দেখাইছোঁ যিখিনি পাৰিছোঁ আৰু গাভৰু দলং ভাল লাগছে এতিয়া আমি চাই চাই পুৰা যাবলৈ লৈছোঁ আৰু মানে সন্ধিয়া হৈ গ'ল পুৰা 5:00 বাজি গ'ল 6:00 বাজো আৰু এইফালে লোচন্দা গাড়ী উলিয়াইছে আৰু এতিয়া আমি গাড়ীলৈ যাওঁ আৰু
গাভৰু দলং চাই বহুতখিনি ভাল লাগিলে। আৰু এইফালে উঠা উঠা উঠা, আমি এতিয়া উঠো, উঠি লওঁ, চবকে বাৰে বাৰে দেখাই আছোঁ। মই দেখিলোঁ চাই কেনেকুৱা লাগিলে? ভাল লাগিলে, ভাল লাগিলে। হয় জানো, ব'লা।